আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো আমাৰ এই ডিজিটেল সহায় ইউটিউব ফেমিলি লৈ মই চিত্ৰঞ্জনে আৰম্ভ কৰিছো তৃতীয়টো এপিসোড অৰ্থাৎ টেক নিউজৰ এপিসোড এই এপিসোডটোত আমি বহু কেইটা টেকনলজিৰ খবৰ একেলগে জানিম গতিকে আহকচোন দেৰি নকৰি ভিডিওটো আৰম্ভ কৰো প্ৰথমটো খবৰ আহিছে ফেসবুকৰ ফালৰ পৰা আটাইতকৈ ডাঙৰ খবৰ বুলি ক'ব পাৰি যদি আপুনি এজন ক্ৰিয়েটৰ বা যদি আপুনি ফেসবুকৰ পৰা যদি কিবা এটা ইনকাম কৰিম যদি ভাবে তেনেহলে আপোনাৰ বাবে বহুত এটা ডাঙৰ খবৰ ফেসবুকে নতুনকৈ মনিটাইজেশন ষ্টাৰ্ট কৰিব বুলিটো আপোনালোকে শুনি আছিল কিন্তু আজিৰে পৰা ফেসবুকৰ যেটো মনিটাইজেশন ষ্টাৰ্ট হৈ গল অৰ্থাৎ ফেসবুকে ক্ৰিয়েটৰ ষ্টুডিও ষ্টাৰ্ট কৰি দিলে যদি আপোনাৰ এটা পেজ আছে সেই পেজটোত যদি আপুনি ভিডিওজ আপলোড কৰে তেনেহলে আপোনাৰ সেই পেজটোৱে মনিটাইজেশনৰ বাবে এনাবল হ'ব আপুনি সেই পেজটোৰ পৰা আপুনি মনিটাইজ কৰি অৰ্থাৎ ইউটিউবত যেনেকৈ বিভিন্ন ধৰণৰ ক্ৰিয়েটৰে যেনেকৈ পইচা ইনকাম কৰে ঠিক তেনেদৰে আপুনিও সেই আপোনাৰ পেজটোৰ পৰা ফেসবুকৰ জৰিয়তে আপুনি পইচা ইনকাম কৰিব পাৰিব আপুনি যদি আপোনাৰ পুৰণি পেজটোক যদি আপুনি মনিটাইজ কৰিব বিচাৰে তেনেহলে আপুনি পুৰণি পেজটোক মনিটাইজ কৰিব পাৰিব যদি আপোনাৰ তাত যদি 10000 জন যদি ফলোৱাৰ থাকে আৰু লগে লগে প্ৰতিটো 3 মিনিটৰ ওপৰৰ ভিডিওত 1 মিনিট মানুহে এটলিষ্ট চাব লাগিব তেতিয়া আপোনাৰ পেজটো মনিটাইজ হৈ যাব আৰু আপুনি আজিৰ পৰাই আপোনাৰ পেজটোৰ পৰা ইনকাম কৰিব পাৰিব এই খবৰটো আহিছে Realme ৰ ফালৰ পৰা আপুনি বাৰু Realme 1 ব্যৱহাৰ কৰে নেকি যদি আপুনি Realme 1 ব্যৱহাৰ কৰে Realme ৰ প্ৰথমটো মোবাইল ফোনে আছিল Realme 1 সেই মোবাইল ফোনটোত বৰ্তমান ColorOS 5.2 লৈকে অফিচিয়েলি আপডেট আহিছে যদি আপুনি আপডেট কৰিব বিচাৰে এই আপডেটটোত আপুনি বিভিন্ন ধৰণৰ নতুন কেইবাটাও ফিচাৰ্ছ পাব যেনে ধৰক আপোনালোকে যদি নটিফিকেশন যদি সোৱাইপ কৰি এনেকৈ একবাৰতে ৰিমুভ কৰিব পাৰিব আৰু লগে লগে আপোনালোকে যিবোৰ ভিডিও তাতে প্লে কৰিব সেই ভিডিওবোৰ আপোনালোকে মিনিমাইজ কৰি সেই ভিডিওটো চাই থাকিব পাৰিব বহুত এটা ধুনীয়া ফিচাৰ্ছ আৰু লগতে কেইবাটাও নতুন ফিচাৰ্ছ আহিছে আপুনি আপোনাৰ যেটো সিস্টেম আছে সেই সিস্টেমটোৰ সেটিংছলৈকে গৈ আপোনালোকে যেটো এবাউট সেকশনত গৈ আপোনালোকে সিস্টেম আপডেট কৰি ল'ব পাৰিব ফেসবুকৰ ফালৰ পৰা বহুত এটা ভাল ডাঙৰ পদক্ষেপ আহিছে অৰ্থাৎ ফেসবুকত আপোনালোকে এতিয়া দেখা পাব টুডে ইন বুলি এটা নতুনকৈ টেব য'ত নেকি থাকিব আপোনালোকৰ ওচৰে পাজৰে অৰ্থাৎ যিটো লোকেশনত আপুনি বসবাস কৰি আছে সেই ওচৰত থকা যিমানবোৰ ওচৰে পাজৰে ঘটি থকা সকলো ধৰণৰ নিউজ যেনে ধৰক আমি বহুত এনেকুৱা প্ৰবলেম পাইছো যেনে ধৰক কিছুমান ফেক নিউজ কিছুমান ক্লিক বেট মানে কিছুমান এনেকুৱা ফটো আহি থাকে যিবোৰত নেকি ক্লিক কৰিবলৈ আপোনালোকে যায় সেই তেনেকুৱা ধৰণৰ ক্লিক বেট বিলাক আপোনালোকে ৰিপৰ্ট কৰিব পাৰিব আৰু লগে লগে কিছুমান সঠিক নিউজ আপোনালোকে ফেসবুক চলাই থকাৰ সময়ত আপোনালোকে গম পাই থাকিব এই যেটো টুডে ইন যেটো ফিচাৰ্ছ এই ফিচাৰ্ছটো আপোনালোক সকলোৱে পাব যদি আপোনালোকৰ লোকেশনটো যদি এনাবল হৈ থাকে তেনেহলে নিশ্চয় আপোনালোকে এই যেটো টুডে ইন যেটো ফিচাৰ্ছ হ'ব এই ফিচাৰ্ছটোৰ পৰা আপোনালোকৰ ওচৰে পাজৰে সংঘটিত যিমান বিলাক ঘটনা হৈ থাকিব বা নিউজ যিমান বিলাক চলি থাকিব সকলো বিলাকৰ বিষয়ে আপোনালোকে নিজকে আপডেট কৰি ৰাখিব পাৰিব নিশ্চয় আপোনালোকৰ এই যেটো ফিচাৰ্ছ এই ফিচাৰ্ছটো আপোনালোকৰ ভাল লাগিব বা এই ফিচাৰ্ছটোৱে আমাৰ যেটো ফেক নিউজ বা আপোনালোকে কিছুমান উৰা বাতৰি যিবোৰ চলি থাকে সেই উৰা বাতৰিৰ পৰা বাচিবলৈ অলপ হলেও সহায় কৰিব আপোনালোকে কি কয় এই যেটো ফেসবুকৰ যেটো টুডে ইন যেটো ফিচাৰ্ছ এই ফিচাৰ্ছটোৱে যেটো ফেক নিউজৰ যেটো উৰা বাতৰি সেই উৰা বাতৰিৰ ক্ষেত্ৰত অলপ হলেও সহায় কৰিব নে নকৰিব আপোনালোকে তলত কমেন্ট কৰি নিশ্চয় জনাই দিব এই নিউজটো আহিছে Oppo ৰ ফালৰ পৰা আপুনি যদি এজন Oppo ৰ যদি গ্ৰাহক হয় তেনেহলে আপোনালোকৰ নিশ্চয় শুনি ভাল লাগিব যে এই নিউজটো Oppo লঞ্চ কৰিবলৈ গৈ আছে foldable স্মাৰ্টফোন আপোনালোকে নিশ্চয় শুনিছে কিছুদিন আগতে Samsung এনাউন্স কৰিছিল যে তেওঁলোকে foldable স্মাৰ্টফোন লঞ্চ কৰিব আৰু ঠিক তেনেদৰে Oppo অলপ গা উঠি আহিলে আৰু লগে লগে Oppo লঞ্চ কৰিবলৈ গৈ আছে foldable স্মাৰ্টফোন একচুয়ালি লঞ্চ নহয় এনাউন্স কিছুদিন পিছত অৰ্থাৎ 3 মাহৰ পিছত অৰ্থাৎ 3 মাহৰ ভিতৰত তেওঁলোকে এনাউন্স কৰিব যে তেওঁলোকে এটা ফোল্ডেবল স্মাৰ্টফোন লঞ্চ কৰিব আৰু সেই স্মাৰ্টফোনৰ বিষয়ে নিশ্চয় এটা মই অপেক্ষা কৰি আছো যে তেওঁলোকে কিনো স্মাৰ্টফোন লঞ্চ কৰিব যিহেতুকে এতিয়ালৈকে তেনে ধৰণৰ কোনো ধৰণৰ স্পেসিফিকেশন বা কি থাকিব বা কেনেকুৱা কি নাম হ'ব এতিয়ালৈকে কোনো ধৰণৰ তেওঁলোকে কোৱা নাই কিন্তু এটা কথা কৈছে যে তেওঁলোকে এই যেটো মোবাইল ফোন হ'ব এই মোবাইল ফোনটোত 5G ফেসিলিটি থাকিব আৰু লগে লগে যিমানখিনি ফিচাৰ্ছ থাকিব লাগে সকলোখিনি ভাল ফিচাৰ্ছ তেওঁলোকে দিয়াৰ চেষ্টা কৰিব ৰজনীকান্তৰ ৰবট 2.0 আপোনালোকে হয়তো সকলোৱে এই ফিল্মখন অলৰেডি চাইছে বা যদিও আপোনালোকে চোৱা নাই তথাপিও আপোনালোকক মই তিনিটামান একচুয়ালি সৰু তিনিটামান ফেক্ট জনাই ল'ব বিচাৰিছো আপোনালোকে জানেনে এই যিখন ফিল্ম এই ফিল্মখন লঞ্চ কৰাৰ আগতেই প্ৰায় 370 কোটি টকা মান অলৰেডি পাইছে লঞ্চ কৰাৰ পাছতটো আপোনালোকে গমে পাইছে কেনেকুৱা কি ধামাকা চলি আছে চাৰিও দিশে জানিব পৰা মতে এই যিখন ফিল্ম অৰ্থাৎ ৰবট 2.0 প্ৰায় 500 কোটি টকাৰ বাজেট মানে 500 কোটি টকাৰ খৰচ কৰিছে তেনেহলে চিন্তা কৰক যিবোৰ ইকুইপমেন্টছ বা যিবোৰ ইয়াতে ব্যৱহাৰ কৰিছে এডভাৰটাইজিংৰ ক্ষেত্ৰতে হওক বা যিবোৰ কেমেৰা বা যিবোৰ VFX ইউজ কৰিছে সেইবোৰত কিমান টকা খৰচ কৰিছে সাধাৰণতে যিবোৰ ফিল্ম অৰ্থাৎ যিবোৰ ফিল্ম 3D ত আপোনালোকে দেখিবলৈ পায় সেই ফিল্মবোৰ প্ৰথমতে 2D ত শুটিং কৰা হয় আৰু তাৰ পাছত VFX বা গ্ৰাফিক্সৰ জৰিয়তে সেই ফিল্মখন 3D লৈকে ৰূপান্তৰিত কৰা হয় কিন্তু এই যিখন ৰবট 2.0 ইয়াত
যিবোৰ ইকুইপমেন্টছ অৰ্থাৎ যিবোৰ ক্যামেৰা ইউজ কৰা হৈছে সেইবোৰ ডাইৰেক্টলি 3D শুটিং কৰা হৈছে যাৰ বাবদ নেকি ইমান এটা ডাঙৰ খৰচ হৈছে আৰু লগে লগে আপোনালোকে দেখিছে যদি আপোনালোকে এই গিদিনত যদি আপোনালোকে ইউটিউব যদি চাই আছে তেনেহলে আপোনালোকে ইউটিউবত বহুত এনেকুৱা এডভাৰটাইজিং দেখিছে অৰ্থাৎ এডভাৰটাইজ কৰি আছে এই ফিল্মখনে যাৰ বাবদ নেকি বহুত টকা তেওঁলোকৰ এডভাৰটাইজিংৰ ক্ষেত্ৰতো খৰচ হৈ গৈছে গতিকে আপোনালোকে তলত কমেন্ট কৰি জনাই দিয়ক যে আপোনালোকে এই ৰবট 2.0 খন আপোনালোকে চালে নে নাই Nokia লঞ্চ কৰিলে এটা নতুন মোবাইল ফোন Nokia 7.1 এই মোবাইল ফোনটোৰ স্পেসিফিকেশন খিনি মই আপোনালোকক জনাই ল'ব বিচাৰিছো ইয়াত আপোনালোকে 4GB RAM পাব আৰু 64GB ষ্টৰেজ কেপাসিটি পাব তাৰ লগতে আপোনালোকে Qualcomm Snapdragon 636 এটা প্ৰচেছৰ দেখিবলৈ পাব তাৰ উপৰি আপোনালোকে চাৰ্জিংৰ ক্ষেত্ৰত আপোনালোকে ইয়াতে ফাষ্ট চাৰ্জিং পাব আৰু লগে লগে USB টাইপ C কেবল দেখিবলৈ পাব ক্যামেৰাৰ কথা যদি ক'বলৈ যাওঁ তেনেহলে আপোনালোকে ৰিয়াৰ ক্যামেৰা আপোনালোকে 12 মেগাপিক্সেল আৰু 5 মেগাপিক্সেলৰ এটা সেটআপ পাব আৰু লগে লগে ফ্ৰন্ট ক্যামেৰা আপোনালোকে 8 মেগাপিক্সেলৰ পাব এই যেটো মোবাইল ফোন এই মোবাইল ফোনটোৰ প্ৰাইস হ'ব 19999 অনলাইন আৰু অফলাইন দুইটা পদ্ধতিতে আপোনালোকে এই মোবাইল ফোনটো কিনিবলৈ পাৰিব আজিলৈ ইমানেই অৰ্থাৎ টেকনলজিৰ যিখিনি খবৰ আজিলৈ ইমানেই গতিকে অন্য এটা বেলেগ এপিসোডত আমি লগ পাম ধন্যবাদ জয় অসম